Hello friend, welcome to our channel Suleman Tech Barpeta. আজি আপোনালোক দেখাম কেনেকৈ ঘৰতে ড্ৰিল মেচিন বনাব পাৰে। এতিয়া যদি আপোনালোকে ভাল মানৰ এটা ড্ৰিল কিনিব যায় 3000 টকা লাগিব, কিন্তু এটো বনাওতে মাত্ৰ 300 খৰচ হ'ব। চাওক এটো ইমান হেভি নহয়, বাট চলি যাব। আমি যি ব্ল্যাক ইলেক্ট্ৰনিক্স কাম কাজ কৰিম সেই কামত আৰামছে চলি যাব। এনেকুৱা ইলেক্ট্ৰনিক্স ৰিলেটেড ভিডিঅ' পাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব। থ্যাংক ইউ। চাওক কিমান ইজিলি প্লাষ্টিকৰ পাইপবোৰ হোল কৰি আছো। ড্ৰিলটো তৈয়াৰ কৰিবলৈ কি লাগিব চাওক। 775 12 ভোল্ট ডিসি মোটৰ এটা, পুশ বাটন সুইচ এটা, (775) motor drill chock 0.5 পৰা 3 mm লৈকে লাগিব, আৰু লাগিব drill bit, ওয়্যাৰ লাগিব কানেকশন দিবলৈ। এতিয়া আমি মোটৰত সোল্ডাৰিং কৰিম, পজিটিভ আৰু নেগেটিভ। প্ৰথমে পজিটিভটো মই লগাই আছো। আৰু এতিয়া নেগেটিভ তারটো সোল্ডারিং কৰি আছো। এইটো হল মেইন চক, মোটৰত লগাব লাগিব। আৰু বাকি থকা 5টা যি আছে সেইকেইটা বিট অনুযায়ী লগাব লাগিব, বিটৰ সাইজ অনুযায়ী, সৰুটোৰ লগত সৰুটো, ডাঙৰটোৰ লগত ডাঙৰটো। এতিয়া মই এই ড্ৰিল চকটো লগাই আছো। আপোনালোকে লগোৱাৰ আগতে এই চকটোত দুটা স্ক্ৰু থাকে, স্ক্ৰু দুটা লুজ কৰি তাৰ পিছত লগাব, আৰু লগোৱা হৈ যোৱাৰ পিছত আকৌ স্ক্ৰু দুটা সুন্দৰকে টাইট কৰি দিব এলেন কিৰ সহায়ত। চাওক এনেকৈ এলেন কি দি টাইট কৰি দিব পাৰে লাষ্টত। চক লগোৱাৰ পিছত এতিয়া বিট কেনেকৈ লগাব চাওক। এইটো আগতে খুলিব, ইয়াৰ পৰা মই এটা বিট লৈছো 2.5 mm আৰু ইয়াৰ পৰা 2.5 mm চক ল'ব লাগিব। চাওক এই চকটোত মই প্ৰথমে বিটটো সোমাই লৈছো। সুন্দৰকে আপোনালোকে চাই চিন্তি কামবোৰ কৰিব। এতিয়া এই ড্ৰিল চকটোত দি এই লাটটো খালি টাইট কৰিলেই হৈ যাব। সম্পূৰ্ণ ড্ৰিলটো ৰেডি হৈছে। চাওক এতিয়া সুইচটো লগাব লাগে। পুশ বাটন সুইচটো মই লগাই আছো, সোল্ডাৰিং কৰি আছো সুইচৰ দুটা মোৰ সুইচটো লগোৱা হৈ গ'ল। এতিয়া সুইচটো মটৰৰ ওপৰতে ৰাখিম, গ্লুগান আঠাৰ সহায়ত ইয়াতে লগাই দিম। এতিয়া 12 ভোল্ট ডিসি সাপ্লাই দি আছো। মই এডাপ্টাৰ ইউজ কৰিছো, আপোনালোকে ডাইৰেক্ট বেটাৰী ইউজ কৰিব পাৰে, তাতে আৰু ড্ৰিলটোৰ স্পীড বৃদ্ধি পাব।
সাপ্লাই হল এতিয়া বাকি থাকিল টেষ্ট এই ড্ৰিলৰ সহায়ত চাওক কিমান সহজতে হোল কৰিব পৰা যায় এইবিলাক বিটৰ সহায়ত আপোনালোকে তিনি ধৰণৰ বস্তুহে হোল কৰিব পাৰিব প্লাষ্টিক কাঠ আৰু মেটেল লোহাৰ বস্তুবিলাক এইটো এটা মই প্লাষ্টিক পিভিসি পাইপ হোল কৰি আছো চাওক কিমান সুন্দৰকৈ হৈ আছে এতিয়া হৈছে বেলেগ এটা বিট লগাই চাও আৰু এটা নতুন বিট লগাও এটো খুলি অলপ ডাঙৰ চাই লগাও আগৰটোতকৈ অলপ ডাঙৰ বিট এটা লগাই দিলো চাওক এই ড্ৰিলত আপোনালোকে 0.5 পৰা 3 mm লৈকেহে বিট লগাব পাৰিব তাৰ বেছি ডাঙৰ বিট হলে এটোত লগাব নোৱাৰে আজিৰ কানেকশন ডায়াগ্ৰামটো একেবাৰে সহজ মটৰৰ পৰা এটা নেগেটিভ তার লৈ ব্যাটাৰীত লগাই দিব আৰু মটৰৰ পৰা আনটো পজিটিভ তার লৈ সুইচত আৰু সুইচৰ পৰা ব্যাটাৰীত লগাই দিব